Hi friends, মোৰ চেনেলত অনন্তা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাওঁ। পুৰা ৰাখৰ পৰা আজি ভিডিঅ'টো আৰম্ভ কৰিছো। আজি প্ৰথম ৰাখ চাব আহিছো গোটেইকেইটা আৰু এয়া ৰাখ ষ্টৰি পাইছো। এইখন হৈছে আমাৰ ওচৰৰে পানীৰ টেমা বুলি কয়, সেই জেগাখিনিৰ নাম বৰকা পানীৰ টেমাৰ ৰাখ হয়। আৰু এয়া চাব আহিছো আৰু খুব ধুনীয়া লাগিছে চাই। আৰু লগতে আপোনালোকক যিমানখিনি পাৰোঁ মই দেখুৱাম। আৰু এনেকুৱাকৈ মই ৰাস আজিৰ পৰা আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মই য'ত য'ত ৰাস চাওঁ যিখন চাওঁ সকলোখিনি আপোনালোকক দেখুৱাব চেষ্টা কৰিম আৰু কেনেকৈ ৰাস চালোঁ সকলোখিনি দেখুৱাম। আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক যদি চাই ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব। আৰু যদিহে আপোনালোকে নতুনকৈ চাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই ভাবিছোঁ যে ইয়াতে ফটো মাৰি আছে নেকি, ইয়াতে বুলি ভিডিঅ' কৰি আছিলে। আমি টিকলিকে ময়ূৰত উঠালোঁ, তাই বহুত হেপি হৈছে ইয়াত উঠিব পাই। আৰু কি লৈছা? আকৌ লোৱা নাই, কি খাবা তুমি? মমো খাইছা? আৰু আৰু মই পূজাত আহিলে বেলেগ একো নলওঁ, অকল মোৰ কাৰণে মই জিলাপি লৈ লোৱা এটা কৈছে আৰু বাকী ঘৰৰ কাৰণে বেলেগ। বাৰু এইখিনি আমি জিলাপি ৰাতিপুৱা চাহ খাবৰ কাৰণে লৈ লৈছোঁ আৰু মাইনাও ল'লে, মাহীহঁতৰ মাইনাকো দি দিলোঁ, নিজৰ কাৰণেও কিবা কিবি ল'লোঁ তিনিটা টোপোলা। জিলাপি চিলাপি ললোঁ, খালো বলক যাওঁ আৰু আহিম ন এক চবা। কি হ'ল কিবে? এছ বি আই লাইফ নিপেন টু নিপেন এছ বি আই লাইফ কোনে কৰিব? আপুনি খুলক শ্ৰিয়া কাশ্যপে খুলিব, আমাৰ আনবক্সিং কৰিব দিয়া। মই ভাবি আছোঁ মোৰ কিটচেনৰ বস্তু থাকিলে ভাল হ'ল হয়। হয় আহি গৈছে ডিনাৰ চেট এটা, হয় মই বিচৰাতে ৰিচাৰ আমাৰ খং উঠিছে, তাইক কিটচেনৰ বস্তু নালাগে, তাইক লাগে অকল খোৱা বস্তু। আৰু আজিলৈ ইমানে আহিছোঁ, আপোনালোকক এনেকুৱাকৈ গিফ্ট আহিলে বাৰু মই আনবক্সিং কৰি দেখুৱাওঁ। আৰু কেনেকুৱা পাইছে ক'ব, কমেণ্ট কৰিব আৰু নতুন নতুন ভিডিঅ' পাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ ইমানে আহিছোঁ, বাই বাই।